নিশ্চিতভাৱে বাৰ তাৰিখে অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা গাঁও চলোৱা অভিযানৰ অন্তৰ্গত সৰু পথাৰৰ এক নং ৰজা পুৰি শ্যামগ উপস্থিত কৰি আৰু ইয়াত আহিশা কটাব সৰু পথাৰ চিয়ামগ পৰিৱেশ সৃষ্টি হৈছে বিশেষকৈ স্থানীয় বিধায়ক বিজয়ী ফুকন ডাঙৰীয়া আহি সমগ্ৰ মুখ্যমন্ত্ৰী থকা ব্যৱস্থা কৰিছে তয়াক কৰিছে মই পোনে পোনে বিধায়ক ডাঙৰীয়াই চলি যাব বিচাৰিছো যিহেতু বাৰ তাৰিখে মুখ্যমন্ত্ৰী ডাঙৰি আহিব আহ কেনেধৰণে প্ৰস্তুতি চলাইছে কি কি হব থাকিব যে বিশেষকে বাৰ তাৰিখে মুখ্যমন্ত্ৰী মহোদয়ে বাৰ ফেব্ৰুৱাৰী তাৰিখে আমাৰ সমষ্টিৰে সৰু পথাৰৰ এই ৰজাপুখুৰী চিয়াম গাঁৱলৈ আহিব গাঁও চলোৱা যি আমাৰ অভিযান দলীয় সিদ্ধান্ত অনুসৰি প্ৰত্যেক কাৰ্যকৰ্তা গাঁৱলৈ যাব লাগে মুখ্যমন্ত্ৰী মহোদয় ইয়ালৈ আহি যোৱা দহটা বছৰত মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীদেৱৰ চৰকাৰত অসমৰ বিজেপি চৰকাৰৰ যিখিনি সফলতা বা যিখিনি বিকাশৰ আঁচনি সেই সম্পৰ্কত ৰাইজৰ সৈতে মত বিনিময় কৰিব তাৰ লগতে ৰাইজৰ কিবা যদি অতিৰিক্ত সমস্যাও আছে সেই বিষয়ে মুখ্যমন্ত্ৰী মহোদয়ে ৰাইজৰ পৰা জানিব বিচাৰিব আমি মুখ্যমন্ত্ৰীক মহোদয়ক আদৰিবৰ কাৰণে আন্তৰিকতাৰে অপেক্ষা কৰি আছো এইখন যিহেতু এখন জনজাতীয় গাঁও এশ শতাংশ ইয়াত জনজাতি লোকে বাস কৰে তেখেতসকলে তেখেতসকলৰ পৰম্পৰা অনুসৰি আদৰি আদৰণি জনাব পৰম্পৰাগত যি খাদ্য সম্ভাৰ তেখেতসকলৰ অতি সুস্বাদু পৰম্পৰাগত খাদ্য সম্ভাৰ আছে টোপোলা ভাতকে ধৰি চুঙা চাউলকে ধৰি বিশেষভাৱে ৰন্ধন প্ৰকৰণৰ মাজেৰে প্ৰস্তুত কৰা খাদ্য সম্ভাৰ মুখ্যমন্ত্ৰী মহোদয়ৰ বাবে তেখেতসকলে প্ৰস্তুত কৰিব গতিকে ইয়াতে তেখেত মুখ্যমন্ত্ৰী মহোদয়ে নৈশ যাপন কৰিব পাছদিনা তেখেতে ইয়াৰ পৰা যাবগৈ আৰু যিদিনা তেখেত ইয়াত থাকিব আমি ভাবিছোঁ যে সেইদিনা নিশাৰ আহাৰ যেতিয়া তেখেতে গ্ৰহণ কৰিব আমি এই গাঁৱৰে দহজন জ্যেষ্ঠ ব্যক্তিৰ সৈতে তেখেতক একেলগে নৈশ সহায় গ্ৰহণ কৰাৰ এটা ব্যৱস্থা কৰিছোঁ যিহেতু এশ ছাব্বিছটা সমষ্টিৰ ভিতৰত সৰু পথাৰ সমষ্টি বাছি ল'লে মুখ্যমন্ত্ৰীগৰাকীয়ে কি ক'ব এই সন্দৰ্ভত বিশেষকৈ এই গাঁওখনে যে আহিবলৈ ইচ্ছা প্ৰকাশ কৰিলে আৰু ক'ত থকা ব্যৱস্থা কৰিছে কেনেধৰণৰ পৰিৱেশত থকা ব্যৱস্থা কৰিছে কি ক'ব মুখ্যমন্ত্ৰী মহোদয়ে এশ ছাব্বিছটা সমষ্টিৰ ভিতৰত সৰু পথাৰ সমষ্টি নিৰ্বাচিত কৰাৰ বাবে আচলতে আমি সৌভাগ্য অনুভৱ কৰিছোঁ আমাক সৰু পথাৰ সমষ্টিৰ এখন গাঁৱত থাকিম বুলি কৈছিল আৰু আমিও সৰু পথাৰ সমষ্টি এই গাঁওখনতে ভাল হ'ব বুলি ভাবিলোঁ কাৰণ এই গাঁওখন যাতায়তৰ ক্ষেত্ৰতো সুচল আৰু এই যে গাঁওখনৰ যি একতা বা ৰাইজৰ যি সদায় আগ্ৰহ তেওঁলোকৰ যি এক সাংস্কৃতিক পৰম্পৰা সকলোখিনিৰ পৰা চাবলৈ গ'লে গাঁওখনৰ এটা ঐতিহ্য আছে আমি সেইকাৰণে এই গাঁওখনক বিশেষভাৱে চিলেক্ট কৰিলোঁ ক'ত থাকিব ৰাতি চাং থকা কথাটো ইতিমধ্যে ওলাইছে ক'ত থকাৰ ব্যৱস্থা কৰিছে আমি এতিয়ালৈকে ফাইনেল কৰা নাই তিনিটা ঘৰ চাইছোঁ তথাপিতো এটা ঘৰ মোটামুটি ফাইনেল হৈছে আৰু বৌদ্ধ ধৰ্ম ধৰ্মাৱলম্বী শ্যাম জনগোষ্ঠীৰ লোকসকল যিহেতু চাংঘৰত থাকে তেওঁলোকৰ পৰম্পৰা অনুসৰি গতিকে স্বাভাৱিকতে মুখ্যমন্ত্ৰী মহোদয় তেনে এটা ঘৰতে থাকিব নিশ্চিতভাৱে বাৰ তাৰিখে মুখ্যমন্ত্ৰী আগলৈ আহি পাব বিশ্বলাই বিধায়ক বিশ্বয়ুকন নিজে সমগ্ৰ তদাৰক কৰিছে তেওঁ তদাৰক কৰিছে আৰু বিশেষকৈ চাংঘৰত মুখ্যমন্ত্ৰী ডাঙৰীয়া বাৰ তাৰিখে নিশা একেলগে চিয়াংঘৰে এটা চাংঘৰত বসবাস কৰিব আৰু চাং চাংঘৰত বসবাস কৰা নিশাটো যাপন কৰাৰ লগতে সমগ্ৰ ঘটনা সমগ দিনটোৰ ইফালে বিশ্বজুকন ডাঙৰে তৈয়াৰ কৰি আছে আৰু এই গাঁওবাসীয়ে অধিক আগ্ৰহে ৰখি আছে বাৰ তাৰিখে মুখ্যমন্ত্ৰী ডাঙৰীয়াক মামাক কাষৰ পৰা পাবলৈ